পাৰ্বতীপুর 2 নং পাৰ্বতীপুর শ্রীমতী লক্ষ্মীমাই প্রধান আমি এটা খবর পালো যে সেইখিনিতে এই ইংলিশ একাডেমি এখন আছে 2 নং পাৰ্বতীপুর তো তাত তেওঁ এই ড্রাগসৰ ব্যৱসায়টো চলাই আছে বুলি আমি এটা খবর পালো পাই আমাৰ বান্দৰদোৱা আইছি আৰু আমি ষ্টাফ গলো তাত গৈ তেওঁক মানে তেওঁ ঘৰৰ ওচৰতে পাই পেলাই তেওঁৰ পৰা মানে এই 14 গ্রাম হ'ব হেরোইন হয় এইখানে সাসপেক্ট কৰিছোঁ আমি আৰু 34,250 টকা তেওঁৰ লগত কেছ পইচা পোৱা গৈছে আৰু কণ্টেইনাৰ পোৱা গৈছে খালী কণ্টেইনাৰ সৰু সৰু বটল 28টা বটল পাইছোঁ।